মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টৰ এই পাকখনত মই তোমালোকক আশীৰ্বাদ কৰিছোঁ, মই তোমালোকক উইচ কৰিছোঁ যাতে তোমালোকৰ ৰিজাল্ট ভাল হয় আৰু ভাবামতে তোমালোকৰ ৰিজাল্টটো পোৱা ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। এতিয়া মই কেইটামান বিশেষ কথা ক'বৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ, তোমালোকে ভিডিঅ'টো চাই থাকিবা। আমাৰ বহুত ইউটিউবত বেলেগ বেলেগ নিউজ আহি থাকে যে এইবাৰ ডিভিজন নাথাকিব নেকি, এইবাৰে শেষ মেট্ৰিক পৰীক্ষা হ'ব নেকি, কি হয়। মই কথাখিনি আপোনালোকক তোমালোকক অলপমান ডিটেইলছ কৈ দিছোঁ যে এক্সাম হৈ থাকিব প্ৰত্যেক বছৰে, কিন্তু কথা হ'ল যেতিয়া নতুন শিক্ষানীতি বলবৎ হ'ব আৰু নতুন শিক্ষানীতি বলবৎ মানে বলবৎ হৈছে ইতিমধ্যে কাৰ্যকৰী হোৱাৰ পিছত আমাৰ বৰ্তমান সময়ৰ যিটো মেট্ৰিক পৰীক্ষাৰ এই গুৰুত্বটো অলপ নাথাকিব, কিন্তু এক্সামটো সদায় থাকিব। দশম শ্ৰেণী উত্তীৰ্ণৰ পিছত একাদশ পাব, একাদশৰ পিছত দ্বাদশ পাব, দ্বাদশ শ্ৰেণীৰ পিছত এটা ফাইনেল এক্সাম হ'ব। এতিয়া আমাৰ যি যোৱা বছৰ ক'ভিড পৰিস্থিতিৰ বাবে বহুখিনি আমাৰ ছাত্ৰ ছাত্ৰীৰ মানে লাৰ্ণিঙত বা তেওঁলোকৰ ষ্টাডিত বহুত বাধা আহিছিলে, সেইকাৰণে সেবাৰ ফালৰ পৰা এটা বিশেষভাৱে মানে সঁহাৰি দি তেওঁলোকৰ বাবে হয়তো মেক্সিমাম ষ্টুডেণ্টে হয়তো এইবাৰ পাছ কৰিব। কিন্তু যিখিনি ভাল ষ্টুডেণ্ট, যিখিনি ষ্টুডেণ্টে সঁচাকৈ এক্সামত বহিছে, এক্সামত ভালকৈ লিখিছে, তেওঁলোকৰতো ৰিজাল্ট ভাল হ'বই। গতিকে ডিভিজন বা সকলো ছিষ্টেম আগৰ দৰে একেই থাকিব বা পজিশ্যন সেই দহটা একেই থাকিব, ইয়াৰ কোনো ধৰণৰ সাল সলনি নহয়। তোমালোকে বিভ্ৰান্ত সৃষ্টি নকৰিব। আৰু বহুত ইউটিউবাৰক মই কওঁ, আপোনালোকে এইবিলাক বিভ্ৰান্ত সৃষ্টি কৰি ল'ৰা ছোৱালীৰ মনত বেয়া ভাৱ নানিব। আৰু আমাৰ যি ছাত্ৰ ছাত্ৰীখিনিয়ে খুব মানে উৎকণ্ঠাৰে এই দুদিন সময় মানে আজি আৰু অহাকালি দিনটো পাৰ কৰিব লাগিব, তাৰপিছত তেওঁলোকে পৰহি ৰিজাল্টটো পাব। গতিকে এইখিনি সময়ত যদি আমি কিছুমান মানে ভুল কথা কৈ, ভুল তথ্য কৈ তেওঁলোকক যদি বিভ্ৰান্তি সৃষ্টি কৰোঁ, বহুত বেয়া কথা হ'ব। আৰু ৰিজাল্ট একেদৰে আহিব, ৱেবছাইট দিছে দহটা বাৰটা, এটা সেৱা ৰিজাল্ট বুলি এটা এপো মানে তেওঁলোকে বোৰ্ডৰ ফালৰ পৰা আনিছে। গতিকে সেৱা ৰিজাল্ট বা HSLC ৰিজাল্ট বুলি মাৰি দিলে আমাৰ যিটো গুগল প্লে ষ্ট'ৰত এটা এপ পাবা, সেই এপটো তোমালোকে ইনষ্টল কৰি ল'ব পাৰা। আৰু 10 বজাৰ পিছত যিহেতু উপলব্ধি হ'বই, গতিকে সেইটো কোনো প্ৰয়োজন নাই বেলেগ চিন্তা কৰাৰ। গতিকে ৰিজাল্ট আহিব, ভাল হ'ব, সকলোকে সকলোৰে মনৰ ইচ্ছামতে তেওঁলোকে ৰিজাল্টটো পাওক, সেয়ে মোৰ কাম্য বা ক'ব লগা। গতিকে বিভ্ৰান্ত যাতে সৃষ্টি নকৰে, বেয়া বেয়া কথা কিছুমান যাতে মানে কি হ'ব কি নহ'ব এইবিলাক যাতে কৈ নাথাকে, তাৰ কাৰণে সকলোকে অনুৰোধ কৰিলোঁ। আৰু ছাত্ৰ ছাত্ৰীৰ ধৈৰ্য সহকাৰে টাইমখিনি পাৰ কৰা, তোমালোকৰ ৰিজাল্ট ভাল হ'ব। ধন্যবাদ।